পাচলিখিনি কাটি কুটি ল'লোঁ। তাৰপিছত এয়া মছলা জিৰা ধনিয়া সৰিয়হ তাৰপিছত তেল মাৰিছোঁ। মায়ে বনোৱা সৰিয়হ ছজনাৰ ভাজিখন। তাৰপিছত ভাজি অকণমান ঢাকনা দি তাৰপিছত উদঙাই নিমখ আৰু হালধি দিলোঁ। হালধি আহিছেহে এতিয়া। তাৰপিছত লৰাই কৰি দি তাৰপিছত আদা নহৰু মছলাখিনি ভাজিছিলোঁ। তাৰপিছত গৰম পানী অকণ দি দিলোঁ। গৰম পানী অকণ দি তাৰপাছত লৰাই বগৰাই তাৰপিছত ঢাকনা দি এতিয়া গৰম মছলা মিট মছলা অকণমান দি তাৰপিছত লৰাই বগৰাই তাৰপৰা এতিয়া হৈ গ'ল। মায়ে খুব ধুনীয়াকৈ বনায়, সেইকাৰণে আজি মায়ে বনাইছে আৰু মই ভিডিঅ' কৰিছোঁ। মায়েকে কথাখিনি ক'বলৈ লগাই দিছোঁ। এয়া মায়ে বনাই কৈছে, নতুনকৈ কৈছে যে আপোনালোকে ভাল লাগিলে কমেণ্ট কৰিব, ধুনীয়া হৈছে।